নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ মহানগৰীৰ ভূমিস্খলন প্ৰৱণ এলেকাৰ বাসিন্দাসকললৈ সতৰ্কতা জাৰি কৰা হৈছে ভূমিস্খলন প্ৰৱণ এলেকাত থকা লোকক আঁতৰি থকাৰ নিৰ্দেশ দিয়া হৈছে মহানগৰীৰ 15টা স্থানক ভূমিস্খলন প্ৰৱণ এলেকা ৰূপে চিহ্নিত কৰিছে ভূমিস্খলন প্ৰৱণ এলেকা ৰূপে তালিকাত আছে খাৰগুলি নৱগ্ৰহ নুনমাটি কামাখ্যা পাহাৰৰ নাম তালিকাত আছে চানমাৰী কাহিলিপাৰা খানাপাৰা বন্দা অঞ্চল নামৰূপ মহানগৰ জিলাৰ দুৰ্যোগ প্ৰশমন বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা করিমগঞ্জের বদরপুরের তাজুরতল গাঁত ভয়ঙ্কর ভূমিস্খলন সংঘটিত হয়েছে নেড়ানেপড়া বরষুণের ফলত পাহাড় খহি একটা পরিয়ালের শিশুসহ 5 জন লোকের মৃত্যু হয়েছে মঙ্গলবার মাজনিশা সংঘটিত হয়েছে শোকাবহ ঘটনাটা মাজনিশা হওয়া পাতিতে পাহাড়ের মাটিয়ে পুতিলে ঘর আব্দুল করিমর পরিয়ালক তাজুরতল গাঁত সংঘটিত এই ভয়ঙ্কর ভূমিস্খলনের মৃত্যু হয়েছে আব্দুল করিমর পত্নী রায় মুন্নেসা কন্যা সাহেদা খান জাহেদা হানম হামিদা খানম আর নাতি মেহতি হাসান পরবর্তী সময়ত ঘটনাস্থলীত উপস্থিত হয়েছে বদরপুর আরক্ষী আর এসডিআরএফে অভিযান চলায় উদ্ধার অভিযান অব্যাহত রাখিছিল আর উদ্ধার করেছে মৃতদেহকেইটা করিমগঞ্জত বানর ভয়ঙ্কর রূপ এটা মাহর ভিতরতে দ্বিতীয়টো বানর কবলত পৰিছে করিমগঞ্জ নেড়ানেপেড়া বরষুণের ফলত ভয়ঙ্করভাবে বৃদ্ধি পাইছে কুশিয়ারা লঙ্গাই আর সিংলার নদীর জলপৃষ্ঠ বানর কবলত পৰিছে জিলাখনৰ 1.5 লাখ লোক ঘর ভেটি এরি নিরাপদ স্থানলৈ ঢাপলি মেলিছে এতিয়া বানাক্রান্ত করিমগঞ্জ জেলার প্রশাসনের ফলের 30টা আশ্রয় শিবিরের ব্যবস্থা করা হয়েছে আশ্রয় শিবিরত আছে প্রায় 9000 লোক বানত অধিক ক্ষতিগ্রস্ত হয়েছে কালিগঞ্জ ঘুরামরা বেতাইল উমাপতি এটানপুর সুকান্তি আর নিলাম বজার আদি অঞ্চল বানর কবলত পড়া অঞ্চল সময় উদ্ধার অভিযান অব্যাহত রাখিছে এসডিআরএফ বর্তমানলৈকে করিমগঞ্জত বানর মাজত আবদ্ধ হয়ে থাকা 250গৰাকী লোকক উদ্ধার করেছে এসডিআরএফে জেলার সামগ্রিক বান পরিস্থিতি তথা কুশিয়ারা লঙ্গাই আর সিংলি নৈ জলস্তর অবিরতভাবে বৃদ্ধি পাওয়ার 19 আর 20 তারিখে করিমগঞ্জ জেলার সকল সরকারি বেসরকারি শিক্ষানুষ্ঠান বন্ধ রাখার নির্দেশ জারি করেছে জেলা প্রশাসনে কৃত্রিম বানত বিপর্যস্ত মহানগরবাসী নিশার পর অহা ধারাষার বরষুণের ফলত ঠায়ে ঠায়ে হয়েছে কৃত্রিম বান চানমারি জুরত রুক্মিণীগাঁও হাতীগাঁওত কৃত্রিম বান শিলপুখুরী অনিলনগর নবীনগর পাঞ্জাবাড়ী বেলতলা কাহিলিপাড়াকে ধরে বহু অঞ্চল কৃত্রিম বানত বুড় গেছে বুধবারে পুয়ার গৃহবন্দী মহানগরীর একাংশ অঞ্চলের রাইজ ব্যস্ত রাজপথের একাটো পর্যন্ত পানি পুয়ায় শিক্ষানুষ্ঠানলৈ ওলাই আহি বিমূরত পৰিছে শিক্ষার্থীসকল কিয়নো গুৱাহাটীৰ অধিকাংশ বিদ্যালয়ত চলি আছে এতিয়া পরীক্ষা পুনৰ প্ৰশাসনত পৰিণত হৈছে চৰকাৰৰ মিশন ফ্লাটফ্রী অভিযান নিশাৰে পৰা অহা নেৰানেপৰা বৰষুণৰ ফলত গুৱাহাটী মহানগরীর ঠায়ে ঠায়ে পুনৰ সৃষ্টি হৈছে কৃত্রিম বান ঠায়ে ঠায়ে ব্যস্ত রাজপথের একাংশ পর্যন্ত পানি জমা হওয়াত যাতায়াতভাবে তীব্র সমস্যার সম্মুখীন হয়েছে মহানগরবাসী পুয়ারে পড়া রাজপথত যান বাহনের চলাচলতো ব্যাহত হয়ে পড়েছে জনজীবন মহানগরের অন্যান্য স্থানের দরে পাঞ্জাবাড়ীর বতাহগুলি অঞ্চলতো কৃত্রিম বানর কবলত পড়েছে মুখ্য নলাত জাবর পলিথিন বটল আদি জমা হয়ে থাকার ফলতে উফন্দি উঠিছে পানি যার ফলত বন্ধ হয়ে আছে সমগ্র পথছোৱা মঙ্গলদৈ চেনিয়ালপাড়া গাঁৱত বানৰ ফলত বিস্তৰ ক্ষতিসাধন হৈছে ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাহনী পানীয়ে ছিঙিছে চেনিয়াল গাঁৱৰপাড়া গাঁৱৰ পথটো গাঁওখনৰ সকলো খেতি পথাৰ এতিয়া পানীৰ তলত ন ন অঞ্চলত হুৰা হুৰে সোমাইছে বেগা নদীৰ বাহনী পানী উত্তৰ গুৱাহাটীত কৃত্ৰিম বানে অধিক জটিল ৰূপ ধাৰণ কৰিছে নিশাৰে পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ন ন অঞ্চল প্লাৱিত হোৱাৰ লগতে কেইবাখনো ঠাইৰ আৱাসী এলেকা এতিয়া পানীৰ কবলত পৰিছে ঘৰ এৰি বহু লোকে অন্য ঠাইত ভাড়া ঘৰ বিচাৰিবলগীয়া অৱস্থা হৈছে সোমবারে মুখ্যমন্ত্রী বিশেষ কর্তব্যরত বিষয়া হেমন্ত চৌধুরী আর কামরূপ আয়ুক্ত কীর্তি জলিয়ে বিষয়া অভিযন্তাক লগত লৈ পরিদর্শন করেছে পানির কবলত থাকা গাঁও সমূহ কিয়ন এতিয়ালৈকে কোনো পদক্ষেপ নোলোৱাত বানত জুৰুলা হৈছে বহু পৰিয়াল গহপুৰত ছত্ৰং আৰু ব্ৰহ্মজান নৈ ভয়ংকৰ ৰূপ বাহনী পানীয়ে ছিঙিছে ব্ৰহ্মজানৰ বহমপুৰ মহেন্দ্ৰপুৰ গাঁৱত এতিয়াও বহু পথ যাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা প্ৰশাসনক শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় লোকৰ ছিকিমত প্ৰকৃতি কালৰ 12 জুনৰ পৰা হোৱা বানৰ কবলৰ পৰা ছিকিমত অব্যাহত আছে উদ্ধার অভিযান চুংথাঙৰ সিপাৰে আবদ্ধ হৈ থকা পৰ্যটকসকলক উদ্ধাৰৰ চেষ্টা অব্যাহত ৰাখিছে বহু পৰ্যটকক সুকলমে উদ্ধাৰ কৰিছে সীমান্ত পথ সংস্থাই প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত যথেষ্ট বাধাৰ সৃষ্টি হৈছে 17 জুনৰ পৰা আৰম্ভ হোৱা উদ্ধাৰ অভিযানত এতিয়ালৈকে 100ৰো অধিক পৰ্যটকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সীমান্ত পথ সংস্থাই 17 জুনৰ পৰা উদ্ধাৰ অভিযান অধিক তীব্ৰতৰ কৰি তুলিছে সীমান্ত পথ সংস্থাই উদ্ধাৰ অভিযানৰ সমান্তৰালকৈ বানৰ বাবে বন্ধ হৈ পৰা পথসমূহ মুকলিৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আৰু ইতিমধ্যে বন্ধ হৈ পৰা কেইবাটাও পথ মুকলি কৰিছে বৰ্তমান ছিকিমৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ আছে বহু পৰ্যটক শিৱসাগৰৰ দিচাং নৈৰ বুকুৱেদি টুলুঙা নাৱেৰে কণ কণ ছাত্ৰীয়ে কৰিছে বিপদ সংকুলভাৱে যাত্ৰা ফেনে ফুটুকাৰে বাঢ়ি অহা দিচাং নৈৰ বুকুৱেদি প্ৰতিদিনে এনেদৰে মৰণত শৰণ দি পাৰ হয় শিৱসাগৰ বেতবাৰী মৌজা আৰু বক্তা মৌজাৰ ইকাৰতলি ৰাইজে বঙাইগাঁও জিলাৰ সৃজনগাম সমষ্টি জপেয়া কালিপুৰা
নারার ভিতা অঞ্চলত মানাহ নদীর তীব্র গড়াখহনীয়ে সংকেত করে তুলিছে নৈপরিয়া রাইজক। সৃজনকাম সমষ্টির মাজে বই যাওয়া মানাহ নদীয়ে বছর বছর ধরে এই অঞ্চলত ভেটি মাটি খহাই নিয়ার দরে এবারও নদীর পানি বাড়ি অহার গড়াখহনীয়ায় লৈছে তীব্র রূপ। মানাহ নদীর গড়াখহনীয়া কবলত পরি কান্দুনত ভাগি পড়েছে গৃহহীন পরিয়াল। ইতিমধ্যে পাঁচটাকৈ পরিয়ালর ভেটি মাটি নদীর বুকুত জাহ গৈছে। ঘরের চালি মূরলৈ এতিয়া এনেদরে মূরতে নিরাপদ স্থান বিচারি হাহাকার করেছে ভুক্তভোগী লোকে। মানাহ নদীর ভয়াবহ গড়াখহনীয়ায় ভাবুকি কঢ়িয়াই আনিছে বিটিএম ক্লাব, স্কুল, খেলপথাৰ, রাস্তা, বজার, মসজিদ সকলো। রাজহুয়া প্রতিষ্ঠানসমূহলৈ এতিয়া বিলীন হৈ যোৱাৰ উপক্রম হৈছে। ইমানৰ পিছতো খবৰ লবলৈ আহৰি নাই কিন্তু স্থানীয় বিধায়ক আব্দুল বাতেন খান্দাকাৰ। বানৰ কবলত হাৰ্থেপাৰী ৰাজচক্ৰ এলেকাৰ বিস্তীৰ্ণ অঞ্চল বিগত কিছুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত অভাৱনীয়ভাৱে বৃদ্ধি পাইছে। এতিয়া নদীৰ জলস্তৰ বাঢ়নি পানীয়ে উঠাই আনিছে সৰু খেতিৰ দুটাকৈ পথ। কালদিয়া নৈ বাঢ়নি পানীয়ে বুধবাৰে ভক্তৰডবা নগাঁও সংযোগী পথটো এচোৱা উঠাই আনিছে, যাৰ ফলত এতিয়া হেলসা নলী পথৰ সংযোগী গড়কপ্তানী পথৰ একাংশ উঠাই লৈ গৈছে। ফলত ভক্তৰডবা বজাৰৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে কেইবাখনো গাঁও। ইপিনে কালদিয়া নৈৰ বাঢ়নি পানীয়ে দুটাকৈ পথ উঠাই নিয়াৰ খবৰ লাভ কৰাৰ ঘটনাস্থলীত জিলা আয়ুক্ত আয়ুষ গাৰ্গ উপস্থিত হৈ পথ দুটা পৰিদৰ্শন কৰে। লগতে আয়ুক্তগৰাকীয়ে ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিভ্ৰমণ কৰি অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰো আশ্বাস দিয়ে। ঢেকিয়াজুলিত 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি বাগৰিছে বাঢ়নি পানী। মুখলধাৰ বৰষুণৰ পিছতে উত্তৰ দিশৰ পৰা অহা বাঢ়নি পানীয়ে বুৰালে বিস্তীৰ্ণ অঞ্চল। মঙলবাৰে নিশা হোৱা মুখলধাৰ বৰষুণৰ পিছতে ঢেকিয়াজুলিৰ কেহেৰু খণ্ডাত 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে এতিয়া পানী। ঢেকিয়াজুলিৰ উত্তৰ দিশৰ পৰা অহা বাঢ়নি পানীত বাগৰিছে এতিয়া ঘাইপথৰ ওপৰে পানী বাগৰিছে। বহু পৰিয়ালৰ বাসগৃহ পানীৰ তলত আছে। ইফালে পানী ওলাই যোৱা ড্ৰেইনসমূহ বন্ধ হৈ থকাৰ বাবে এই পৰিস্থিতি উদ্ভৱ হৈছে বুলি কয় একাংশ লোকে। পানীৰ মাজেৰে ঘাইপথেৰে অহা যোৱা কৰিছে এতিয়া এনেদৰে যান বাহন। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত উত্তৰ গুৱাহাটীত ৰুদ্ৰেশ্বৰৰ সৃষ্টি হৈছে বান। বানৰ বাবে সকাম পাতিবলৈও এতিয়া অসুবিধাত পৰিছে মৃতকৰ পৰিয়াল। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ধৰ্মেশ্বৰ ডেকা নামৰ লোকজনক বুধবাৰে আছিল দহা আৰু কেইবাদিনো ধৰি অঞ্চলটোৰ বাট পথ পানীত ডুব গৈ থকাত সকাম পাতিবলৈ এতিয়া বিভূতিত পৰিছে পৰিয়ালটো। শিলচৰৰ বেৰেঙ্গা অঞ্চলত ফেনে ফুটুকাৰে বাঢ়ি অহা বৰাক নৈ বাঢ়নি পানীক লৈ শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। যিকোনো মুহূৰ্ততে বৰাক নৈ বাঢ়নি পানীয়ে মথাউৰিটো ভঙাৰ আশংকা কৰিছে নৈপৰীয়া ৰাইজে। উক্ত মথাউৰিটোৰ কাম অতি নিম্নগামৰ নিৰ্মাণ কৰা হৈছে বুলি অভিযোগ কৰিছে স্থানীয় লোকে। হাতগাঁৱৰ পাল্লিতোলা পথৰ দুৰৱস্থা, জৰাজীৰ্ণ পথটো নিৰ্মাণ নকৰাৰ ফলত অঞ্চলটোৰ ৰাইজে যাতায়াতৰ ক্ষেত্ৰত ভুগিবলগীয়া হৈছে যমৰ যাতনা। লোক নিৰ্মাণ বিভাগক পথটো নিৰ্মাণৰ বাবে কেইবাবাৰো আবেদন নিবেদন কৰিছিল অঞ্চলটোৰ লোকে, কিন্তু আজি দিন ধৰি পথটো নিৰ্মাণৰ ক্ষেত্ৰত কোনোধৰণৰ গুৰুত্ব প্ৰদান নকৰা উঠিছে অভিযোগ। কৃত্ৰিম বানত স্তব্ধ নলবাৰী চহৰ। নেৰানেপেৰা বৰষুণৰ ফলত নলবাৰী চহৰত সৃষ্টি হৈছে অচলাৱস্থাৰ। কেইবাটাও মূল পথত ঠায়ে ঠায়ে একাঠো পৰ্যন্ত পানী বুৰ গৈছে। চহৰখনৰ অৰ্ধ শতাধিক উপপথ পানীত ব্যাহত হৈ পৰিছে জনজীৱন। মহানগৰীত এতিয়া ঠায়ে ঠায়ে কৃত্ৰিম বান। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বৰাগাঁৱত সৃষ্টি হৈছে কৃত্ৰিম বানৰ। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথটো দেখা পোৱা গৈছে কৃত্ৰিম বান। ঢেকিয়াজুলিত বানত ডুব গৈছে পৌৰসভাৰ কেইবাখনো গাঁও। মঙলবাৰে নিশাৰে পৰা হোৱা বৰষুণৰ ফলত এই মুহূৰ্তলৈকে পানীৰ মাজত ককবকাই থাকিবলগীয়া হৈছে বান আক্ৰান্তসকল। লাচিত নগৰ 10 নং ৱাৰ্ডকে ধৰি বহু স্থান এতিয়াও জলমগ্ন হৈ পৰিছে। প্ৰতি বছৰে এইসমূহ পৰিয়ালক ক্ষতিগ্ৰস্ত কৰিছে বানে। ঢেকিয়াজুলিত এতিয়া অনিদ্ৰা অনাহাৰে বানৰ মাজত দিন কটাবলগীয়া হৈছে বহু পৰিয়ালে। ধীৰাই নৈৰ বাঢ়নি পানীয়ে বুৰাইছে বহু বাসগৃহ। বানপীড়িত অঞ্চলত প্ৰশাসনৰ লোক উপস্থিত নোহোৱাত তীব্ৰ ক্ষোভ বান আক্ৰান্ত। নলবাৰীৰ বৰখাতৰিত ব্ৰহ্মপুত্ৰ নদীৰ খহনীয়াৰ ভয়ংকৰ ৰূপ। নৈৰ বুকুত চপৰে চপৰে খহিছে ভূমি। যিকোনো মুহূৰ্ততে নৈৰ বুকুত জাহ যোৱা শংকা নলবাৰী ব্ৰহ্মপুত্ৰ পাৰৰ অঞ্চলটো। সম্প্ৰতি অঞ্চলটোত ভয়াৱহভাৱে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ গড়াখহনীয়া। মহাপাহৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত পৰিব ধৰিছে এতিয়া নলবাৰীৰ গোৰাখাটাৰী অঞ্চলৰ লোকসকলৰ ভূমি। ব্ৰহ্মপুত্ৰ নৈ পানী বৃদ্ধি হোৱাত এতিয়া বিপদ সীমাৰ সন্মুখীন হ'ব পাৰে 600ৰো অধিক পৰিয়াল, যাৰ ফলত শংকিত হৈ পৰিছে এতিয়া শ শ পৰিয়াল। বুধবাৰে গোৰাখাটাৰী অঞ্চলৰ স্থানীয় লোকসকলে গছ বাগৰাই গড়াখহনীয়া ৰোধৰ চেষ্টা চলাইছে। বৰখেতিৰ ৰাজচক্ৰ বিষয়াৰ লগতে জলসম্পদ বিভাগৰ বিষয়াই উক্ত অঞ্চলটোত উপস্থিত হৈ পৰিদৰ্শন কৰে খহনীয়া অঞ্চল। ঢকুৱাখানা আৰক্ষী থানাত জেৰা সুনীল গগৈ মাতৃ পত্নী পুত্ৰৰ লগতে ভতিজাকক সোধা পোছাৰ অন্তত যিকোনো মুহূৰ্ততে সুনীল গগৈ পৰিয়ালক গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে। ঢকুৱাখানা থানাত IPC 120B 302 201 34 ধাৰাত ৰুজু হৈছে গোচৰ।
সুনীল গগৈ আৰু পৰিয়ালৰ বিৰুদ্ধে আন এটা গোচৰ ৰুজু কৰা হৈছে ঢকুৱাখানা থানাত ৰুজু হৈছে আন এটা গোচৰ আইপিচি 302102B34201 ধাৰাত গোচৰ পঞ্জীয়ন কৰা হৈছে হত্যা আৰক্ষীক বিপথে পৰিচালনা কৰাৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছে দুজনতকৈ অধিক লোকে অপৰাধ মানসিকতাৰে ষড়যন্ত্ৰ ৰচা আৰু প্ৰমাণ নষ্ট কৰাৰ অভিযোগত ৰুজু হৈছে গোচৰ ঢকুৱাখানা আৰক্ষী জেৰাৰ সন্মুখীন হোৱা সুনীল গগৈৰ পত্নীৰ বিস্ফোৰক মন্তব্য জাহাংগীৰৰ মৃত্যুৰ আঁৰত যদি সুনীল গগৈ জড়িত তেন্তে তেওঁ গুলীয়াই মাৰক বুলি আৰক্ষীৰ আগত এই মন্তব্য কৰিছে সুনীল গগৈৰ পত্নীয়ে ঢকুৱাখানাৰ শিহৰণকাৰী মুণ্ডহীন মৃতদেহটো জাহাংগীৰৰ বুলি চিনাক্ত হোৱাৰ পিছতে মঙলবাৰে নিশা সুনীল গগৈৰ ঘৰত উপস্থিত হৈছে ঢকুৱাখানা আৰক্ষীৰ এটা দল আৰক্ষীয়ে সুনীল গগৈৰ পত্নীক পুত্ৰৰ লগতে পৰিয়ালৰ কেইবাজনো সদস্যক সোধা পোছা অব্যাহত ৰাখিছে সুনীল গগৈক মোষ্ট ৱান্টেড ঘোষণা কৰিছে আৰক্ষীয়ে সুনীল গগৈৰ খবৰ দিওঁতালৈ 50,000 টকা ঘোষণা কৰিছে আৰক্ষীয়ে ইতিমধ্যে সুনীল গগৈৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰিছে ঢকুৱাখানা আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ এজাহাৰত সুনীল গগৈক মুখ্য অভিযুক্ত উল্লেখ কৰিছে সুনীলৰ ঘৰত আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে নথি পত্ৰ সুনীল গগৈৰ লগতে সহযোগীৰ বিৰুদ্ধেও এজাহাৰ দাখিল কৰা হৈছে হত্যাৰ নাটক ৰচনা কৰাৰ অভিযোগত গোচৰ ৰুজু কৰিছে ডি এন এ ৰিপৰ্ট অহাৰ পিছতে ফাদিল হৈছে সকলো ৰহস্য শিৰচ্ছেদ কৰি হত্যা কৰি জ্বলাই দিছিল জাহাংগীৰ হুছেইনক পৰিকল্পিতভাৱে ৰচনা কৰা হৈছিল সমগ্ৰ ঘটনা জাহাংগীৰক হত্যা কৰি নিজৰে মৃত্যু হোৱা বুলি নাটক ৰচিছিল সুনীল গগৈয়ে বীমাৰ টকাৰ লোভত সুনীলে ৰচনা কৰিছিল সমগ্ৰ নাটক এপ্ৰিল মে মাহত সুনীল গগৈয়ে লাভ কৰিছিল 41 লাখ টকাৰ বীমা জাহাংগীৰৰ মৃত্যুৰ খবৰ পোৱা মাত্ৰকে ধুবুৰী পৰিয়ালত শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে ঘটনাৰ উচিত ন্যায় তথা পৰিয়ালক সাহায্যৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে পৰিয়ালৰ লগতে গাঁওবাসীয়ে ঢকুৱাখানাত উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈ বুলি ধাৰণা কৰা হৈছিল যদিও ডি এন এ পৰীক্ষাৰ পিছতে পোহৰলৈ আহিছে প্ৰকৃত সত্য মৃতদেহটো সুনীল গগৈৰ পৰিৱৰ্তে ৰাজমিস্ত্ৰী জাহাংগীৰৰহে আছিল সুনীল গগৈয়ে পৰিকল্পিতভাৱে জাহাংগীৰক হত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালে বুধবাৰে শেষকৃত সম্পন্ন নহয় আই পি এছ বিষয়া তথা ৰাজ্যৰ গৃহ সচিব শিলাদিত্য চেতিয়া আৰু পত্নী আয়াৰলেণ্ডত থকা ভগ্নী অহাৰ পিছতে শেষকৃত সম্পন্ন কৰা হ'ব দুয়োৰে শেষকৃতৰ বাবে অসম আৰক্ষীয়ে সকলো প্ৰস্তুতি চলাইছিল যদিও অৱশেষত স্থগিত ৰাখে শেষকৃত কাম ডি এম কে হস্পিটেলত ৰখা হৈছে আই পি এছ বিষয়া শিলাদিত্য চেতিয়া আৰু পত্নী নশ্বৰ দে এই কথা অৱগত কৰিলে অসম আৰক্ষীয়ে মঙলবাৰে নিশাই জি এম চি এছত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিলে শিলাদিত্য চেতিয়াৰ নশ্বৰ দেহৰ মৰণোত্তৰ পৰীক্ষাৰ পিছতে পুনৰ ডি এম কে হস্পিটেলতে ৰখা হৈছে শিলাদিত্য চেতিয়াৰ মৃতদেহ মৰাণ আৰক্ষী জালত এটা সোধখোৰ মঙলবাৰে নিশা চাবুৱা আৰক্ষীয়ে মৰাণহাটৰ 3 নং ৱাৰ্ডৰ নিজা বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছে সুভাষ টিবৰিৱাল নামৰ সোধখোৰটোক চাবুৱাৰ এজন গেলামাল ব্যৱসায়ৰ পৰা 10 টকা বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগ সুভাষ টিবৰিৱালৰ বিৰুদ্ধে মহানগৰীৰ ৰুক্মিণী গাঁৱত ড্ৰাগছ জব্দ কৰা হৈছে চাধনী পথত থকা এটা লজত এছ টি পিয়ে অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ হেৰইন এছ টি পিৰ অভিযানত 2টা চাবোনৰ বাকচত ৰখা হৈছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু এই ঘটনাত জড়িত 2 সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Stock trading kori bohulu ke hirwaise kuti kuti toka. Kintu kiye stock trading? Rajyotitya stock trading or zoriyate kuti kuti toka luti bule hokke report ase Assam cyber operadhi. একে সময়তে মোবাইল চাই থাকোঁতে অহা কিছুমান এপৰ লিংকত ক্লিক কৰোঁতেই হেৰুওৱাৰ সম্ভাৱনা থাকে সাঁচতীয়া ধন চাইবাৰ অপৰাধী চক্ৰই আপোনাক লুটিবলৈ সাজু কৰি ৰাখে বহু এপ এইবাৰ হোৱাটছআপ এপ অথবা টেলিগ্ৰামৰ জৰিয়তে আপোনালৈ পঠায় কিছু লিংক এই লিংকত ক্লিক কৰিলেই চাইবাৰ চক্ৰবোৰে যিকোনো মুহূৰ্ততে আপোনাৰ পৰা কৌশলেৰে লুটি নিব আপোনাৰ কষ্টোপাৰ্জিত ধন প্ৰথমে আপোনাক ইনভেষ্ট কৰা টকা দুগুণ কৰাৰ লোভনীয় টোপ দিব এনে চক্ৰবোৰে বিভিন্ন চলাহী কথাৰে আপোনাক প্ৰথমে এটা বেংক একাউণ্ট খুলিবলৈ ক'ব তাৰপিছত সেই নিৰ্দিষ্ট একাউণ্টত প্ৰাৰম্ভিক ধন জমা কৰিবলৈ ক'ব আপুনি সেই ধন জমা দিয়াৰ পাছতে তেওঁলোকে আপোনাৰ বিশ্বাস দুগুণ অৰ্জন কৰি ধন ভৰাই দিব কিন্তু ইয়াৰ পাছতেই আপোনাক 1 কোটি টকাৰ ওপৰত ধন বিনিয়োগ কৰিবলৈ প্ৰলোভিত কৰে এনে চক্ৰই যেতিয়াই চাইবাৰ অপৰাধীয়ে পেলোৱা জালত ভৰি দি বৃহৎ পৰিমাণৰ ধন জমা কৰাৰ পাছতে ওলাই পৰে আচল স্বৰূপ যেতিয়া আপুনি জমা কৰা ধন উলিয়াব বিচাৰি উলিয়াব নোৱাৰিব তেতিয়া আপুনি গম পাব এয়া এক কেলেংকাৰী যিটো কোৱা হয় ষ্টক ট্ৰেডিং কেলেংকাৰী শেহতীয়াকৈ তেনে চক্ৰৰ জালত পৰা মহানগৰীৰ 3 ভুক্তভোগীৰ লাখ লাখ ধন ঘূৰাই আনিবলৈ সক্ষম হৈছে মহানগৰীৰ চাইবাৰ চেলে
তিনি ব্যক্তিয়ে এনে ষ্টক ট্ৰেডিংত 1 কোটিৰ অধিক টকা জমা দিছিল। কিন্তু যেতিয়া লোককেইজনে এয়া এক প্ৰবঞ্চনা বুলি উমান পায়, কাক চাপে চাইবাৰ চেলৰ। চাইবাৰ চেলে তদন্ত কৰি প্ৰায় 40 লাখ টকা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। একে সময়তে অসম আৰক্ষীয়ে জনসাধাৰণৰ সজাগতাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক মাধ্যমত আপলোড কৰিছে বিশেষ বাৰ্তা। গতিকে সাৱধান হওক আপুনিও। হাঁচতীয়া ধন ষ্টক ট্ৰেডিঙত লগোৱাৰ পূৰ্বে ভাবক এশবাৰ। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা, News18। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ছাত্ৰীক অশালীন ব্যৱহাৰ কৰা এটা লম্পটক আটক কৰা হৈছে। মঙলবাৰে নিশা আন্ধাৰক সুযোগ লৈ ছাত্ৰীক অশালীন ব্যৱহাৰ কৰিছিল বিশাল কৰ্মকাৰ নামৰ লম্পটোৱে। পাছত লম্পটটোক বিশ্ববিদ্যালয়খনৰ ছাত্ৰীসকলে লম্পটটোক ধৰি আৰক্ষীক গতাই দিয়ে। বাংগালোৰলৈ কাম বিচাৰি গৈ ৰেলৰ পৰাই নিৰুদ্দেশ হৈছে দেৰগাঁৱৰ অজিত গোৱালা নামৰ এজন যুৱক। পৰিয়ালৰ অভিযোগ, 7 জুনত অজিত গোৱালা আৰু তেওঁৰ বন্ধু মুনমুন বৰঠাকুৰ বাংগালোৰলৈ গৈছিল। 9 জুনত ৰেলত গৈ থকা অৱস্থাতে সন্ধানহীন হয় অজিত গোৱালা। 9 জুনৰ পৰাই কোনো সন্ধান নাই অজিত গোৱালাৰ, কিন্তু বেংগালুৰুত যোৱা অজিতৰ বন্ধু মুনমুন দেৰগাঁৱলৈ ঘূৰি আহে। এই সন্দৰ্ভত অজিতৰ পৰিয়ালে মুনমুনক অজিতক খবৰ সোধাত কোনো কো উত্তৰ নাপায় কাক চাপে আৰক্ষীয়ে। অজিতৰ নিৰুদ্দেশ সন্দৰ্ভত দেৰগাঁও আৰক্ষীয়ে কোনো সঁহাৰি নিদিয়া অভিযোগ অজিত গোৱালাৰ পৰিয়ালটোৰ সন্দে বন্ধু মুনমুন বৰঠাকুৰ জড়িত আছে অজিতৰ গোৱালাৰ সন্ধানহীনতাৰ আৰম্ভ। বিজয়ৰ পিছতে দুধনৈত সম্বৰ্ধনা বুটলি বিৰোধীক হুংকাৰ দিলে গুৱাহাটী সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধি। সমাগত পঞ্চায়ত নিৰ্বাচন আৰু 26 বিধানসভা নিৰ্বাচনৰ স্পীড ব্ৰেকাৰ নহয়, বিৰোধীক বেৰিকেড দি প্ৰৱেশ পথ বাধা দিব লাগিব বুলি মন্তব্য বিজুলী কলিতা মেধি। ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ শিক্ষা বিভাগৰ ল'ৰা ধেমালি। শিক্ষা বিভাগে সময়মতে পৰীক্ষা বহি যোগান ধৰিব নোৱাৰাৰ বাবে এতিয়া সমস্যাত পৰিছে মাজুলীৰ বিদ্যালয়সমূহ, যাৰ বাবে মাজুলীৰ কেইবাখনো উচ্চ মাধ্যমিক বিদ্যালয় পৰীক্ষা অনুষ্ঠিত কৰিবলৈ এতিয়া 6ৰ পৰা 8লৈকে সকলো ছাত্ৰ ছাত্ৰীৰ পৰা সংগ্ৰহ কৰিছে মাচুল। শিৱসাগৰ উত্তৰসাগৰৰ আঠাই সাগৰ বৰ নামঘৰ সন্মুখত কৃষ্ণমূৰ্তি উদ্ধাৰৰ প্ৰসংগ। মঙলবাৰে উদ্ধাৰ হোৱা কৃষ্ণমূৰ্তিটো পৰীক্ষা কৰাত ওলাল প্ৰকৃত সত্য। সোণৰ নহয় নামঘৰ চৌহদত এৰি থৈ যোৱা এই মূৰ্তিটো কোনো দুষ্ট চক্ৰ এই কাণ্ড কৰা বুলি ক্ষোভ প্ৰকাশ কৰিছে নামঘৰীয়া। গোলাঘাটৰ নামবৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্যত নাহৰ ফুটুকীৰ আক্ৰমণত এটা দুবছৰীয়া বনৰীয়া মেথুনৰ মৃত্যু হৈছে। জুৰীয়া খণ্ড বন সংমণ্ডল বন বিভাগৰ দলে মৃত মেথুনটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। গোলকগঞ্জত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। এখন চাহৰ দোকানৰ পৰা অগ্নিকাণ্ড সূত্ৰপাত হৈছে। অগ্নিকাণ্ডত যাহ গৈছে 6খনকৈ দোকান। মঙলবাৰে নিশা প্ৰায় 12 বজাত সংঘটিত হোৱা অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হোৱাৰ লগতে জুইত যাহ গৈছে দোকানকেইখনত থকা বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। হাবি জংঘলেৰে আৱৰি থকা কলিয়াবৰ শিলঘাটৰ পৰিবহণ নিগমৰ বাছ আস্থানটো এতিয়া জৰাজীৰ্ণ অৱস্থা হৈছে। কাৰ্যালয়টো এই ৰূপে উদঙাইছে ৰাজ্যৰ পৰিবহণ বিভাগৰ প্ৰকৃতস্বৰূপ। পৰিবহণ বিভাগৰ নতুনকৈ দায়িত্ব লাভ কৰা মন্ত্ৰী কেশৱ মহন্তক বাছ আস্থানটো পুনৰ নিৰ্মাণ তথা বাছ চলাচলৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে। অলিম্পিকৰ স্বৰ্ণপদক বিজয়ী নীৰজ চোপ্ৰাৰ পুনৰ স্বৰ্ণপদক অৰ্জন। 18 জুনত ফিনলেণ্ডত অনুষ্ঠিত পাভনৰমি গেমছত জেভলিন থ্ৰৰে স্বৰ্ণপদক অৰ্জন কৰিছে নীৰজ চোপ্ৰাই। নিউজিলেণ্ড জাতীয় ক্ৰিকেট দলৰ অধিনায়কৰ দায়িত্ব এৰিলে কেন উইলিয়ামছনে। লগতে নাকচ কৰে নিউজিলেণ্ডৰ ক্ৰিকেট বৰ্ডে 2024-25 ছিজনৰ বাবে কৰা চুক্তিৰ প্ৰস্তাৱ। প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে মক্কাত 5 শতাধিক হজযাত্ৰীৰ মৃত্যু হৈছে। ছৌদি আৰৱৰ মক্কাত 51 ডিগ্ৰী চেলছিয়াছ পৰ্যন্ত বৃদ্ধি পাইছে পাৰাস্তম্ভ। প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ ফলত মৃত্যু হৈছে 550 গৰাকী হজযাত্ৰীৰ। অনলাইন অৰ্ডাৰ কৰা সামগ্ৰী লাভ কৰি হতচকিত হৈ পৰিছে দম্পতি। এমাজনত অৰ্ডাৰ কৰিছিল এক্স বক্স সামগ্ৰীবিধৰ সৈতে গ্ৰাহকে লাভ কৰিলে এডাল বিষাক্ত কোবৰা। বাংগালোৰত সংঘটিত হৈছে এই ঘটনাটো। সৌভাগ্যক্ৰমে সাপটোৱে আক্ৰমণ কৰাৰ পৰা ৰক্ষা পৰিলে দুয়োগৰাকী ব্যক্তি। বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে বিহাৰৰ ঐতিহ্যমণ্ডিত নালন্দা বিশ্ববিদ্যালয়ৰ নতুন চৌহদ। বিশ্ববিদ্যালয়খনত মুকলি অনুষ্ঠানত উপস্থিত থাকে বিহাৰৰ ৰাজ্যপাল ৰাজেন্দ্ৰ আলেকাৰ, মুখ্যমন্ত্ৰী নীতিশ কুমাৰ, বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰৰ লগতে কেন্দ্ৰীয় বিদেশ পৰিক্ৰমা মন্ত্ৰী বিশে। উত্তৰ কোৰিয়াত উপস্থিত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন বুধবাৰে পুৱা উত্তৰ কোৰিয়াৰ ৰাজধানী উপস্থিত হয় ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী আৰু দুয়োখন দেশৰ মিত্ৰতা শক্তিশালী কৰাৰ উদ্দেশ্যৰে উপস্থিত হয় ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী। ডিগবৈ বৰজান শিৱ মন্দিৰৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহ। পানীত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। মৃতদেহটো বালিজান খ্ৰীষ্টিয়ান গাঁৱৰ নিবাসী মটক মাৰ্চেল লবন্তু বুলি চিনাক্ত কৰা হৈছে। উল্লেখ্য যে যোৱাকালি 2 মান বজাৰ পৰা নিৰুদ্দেশ হৈ আছিল মাৰ্চেল নামৰ লোকজন।
খানাপৰা উড়ান সেতুৰ তলত ড্ৰাগছৰ বিৰুদ্ধে চলিছে বশিষ্ঠ আৰক্ষী অভিযান। সোমবাৰে নিশা চলোৱা অভিযানত মিৰু পেকু নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 36টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে। সোণাৰীত ৰিনুৱাল ফাউণ্ডেশ্যন নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যু হৈছে। দেৱজিত নন্দী নামৰ যুৱকজনৰ ৰহস্যজনকভাৱে হৈছে মৃত্যু। বিগত ছমাহে নিচামুক্তি কেন্দ্ৰটোত আছিল যুৱকজন। নিশা হঠাৎ অসুস্থ হৈ পৰাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও মঙলবাৰে চিকিৎসালয়তে মৃত্যু হয় যুৱকজন। সোণাৰীৰ টঙিয়া গাঁৱত কণমানী পুত্ৰক হত্যা কৰিলে পাখান পিতৃয়ে। পাতৃ কোলাত দাৰে ঘপিয়ালে পুত্ৰক। সন্তানক কোলাত লৈ ফোনত কথা পাতি থকাৰ বাবে খঙত অগ্নিম শৰ্মা হৈ পত্নীক আক্ৰমণ কৰিছিল দাৰে। ভুলবশতঃ দাৰ ঘাপ মূৰত পৰে শিশুটিৰ, ফলত মৃত্যু হয় হত্যাকাৰী পিতৃ বিশু কাটিংগ্ৰীৰ। তিনিচুকীয়াত এখন ৰখাই থোৱা বাহনত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। তিনিচুকীয়াৰ মিছন পাৰাৰ ৰামকৃষ্ণ সেৱা সমিতিৰ সন্মুখত উদ্ধাৰ হৈছে মৃতদেহটো। মৃত যুৱকজন জাকুনৰ বিপ্লৱ দেউৰী বুলি চিনাক্ত কৰা হৈছে। অৱশেষত উদ্ধাৰ হৈছে কিশোৰ ৰৌচন বসুমতাৰীৰ মৃতদেহ। সোমবাৰে কাৰ্বি আংলঙৰ মাঞ্জাৰ চিলনী বনভোজস্থলীৰ নদীৰ প্ৰবল সোঁতত সন্ধানহীন হৈছিল কিশোৰীগৰাকী। এজন বন্ধুৰ সৈতে নদীত গা ধুই থকাৰ সময়তে সন্ধানহীন হৈ পৰিছিল কিশোৰজন। তিনিচুকীয়াৰ পেঙেৰীৰ টেকেৰীত হস্তনিৰ্মিত বন্দুকসহ দুই ডকাইতক আটক কৰা হৈছে। তিনি ব্যক্তিৰ পৰা ডকাইতীয়ে দলটোৱে হস্তনিৰ্মিত বন্দুক আৰু চোকা অস্ত্ৰ দেখুৱাই লুটি নিছিল। লগত 170,000 টকা আৰু বিভিন্ন নথি পত্ৰ লৈ গৈছিল। 12 জনত টেকেৰীত সংঘটিত হৈছিল এই ডকাইতীৰ ঘটনা। দিছপুৰ আৰক্ষীৰ জালত পৰা চোৰৰ পৰা বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী উদ্ধাৰ কৰিছে। হেঙৰাবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা চোৰকেইটা গুৰেশ্বৰৰ হিমাংশু বৰ্মন আৰু সচলৰ ৰূপম ৰাভা। নগাঁৱত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। দলঙৰ পৰা কলং নৈত জাপ দিছে এজন যুৱকে। ASDC দলঙৰ পৰা জাপ দিছে যুৱকজনে। উদ্ধাৰ হোৱা নাই যুৱকজনৰ পৰিচয়। যুৱকজনৰ সন্ধানত উদ্ধাৰ অভিযান অব্যাহত। ইপিনে মঙলবাৰে কলং নৈত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ। আইন মহাবিদ্যালয়ৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো। ঘটনাস্থলীত নগাঁও আৰক্ষী উপস্থিত হয় মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। সদ্যনিৰ্মিত লখৰা উৰণ সেতুত বৃহৎ ফাট। নিৰ্মাণৰ 6 মাহ নহওঁতে লখৰা উৰণ সেতুৰ ডিভাইডাৰত খহি পৰাৰ লগতে বিটুমিনৰ পিট সকলে সকলে উঠি গৈছে। যিকোনো মুহূৰ্ততে হ'ব পাৰে দুৰ্ঘটনা। মহানগৰীত পুনৰ ফুটিছে পানীৰ পাইপ। এইবাৰ গণেশগুৰিত ফুটিছে পানীৰ পাইপ। মহানগৰীত সঘনে ফুটিব ধৰিছে পানীৰ পাইপ। এই সন্দৰ্ভত নিৰ্লিপ্ত বিভাগীয় কৰ্তৃপক্ষ। চামগুৰিত শিশু খাদ্যত বিষক্ৰিয়া। চৰকাৰে যোগান ধৰা পুষ্টিকৰ খাদ্য খাই অসুস্থ হৈ পৰিছে শিশু গৰ্ভৱতী মহিলাসহ 15 জনকৈ লোক। বাজিয়া গাঁৱৰ খাগৰাবাৰীৰ 63 নং অংগনবাড়ী কেন্দ্ৰটোৰ পৰা ম্যাদ উকলা দাইলৰ গুড়া বিতৰণ কৰা হৈছিল আৰু সেই খাই পশ্চিমবংগৰ ৰঙাপানী ষ্টেচনৰ সমীপত সোমবাৰে দুৰ্ঘটনা সংঘটিত স্থানত এতিয়া দিনে নিশাই ৰেলপথ মেৰামতি তথা পুনৰ নিৰ্মাণৰ কাম চলিছে আৰু এতিয়াও ঘটনাস্থলীতে পৰি আছে ৰেল লাইনৰ পৰা বাগৰি পৰা কাঞ্চনজংঘা এক্সপ্ৰেছৰ প্ৰায় চূৰ্ণ বিচ্ছিন্ন হৈ পৰা ডবা। ৰেল দুৰ্ঘটনাৰ বাবে কেইবাখনো ৰেলৰ চলাচল বাতিল কৰা হৈছে। সাল সলনি ঘটোৱা হৈছে আৰু সেই অনুসৰি মঙলবাৰে 5খন ৰেলৰ চলাচল বাতিল কৰা হৈছে। উজনি আৰু নামনিমোৱা কাটিহাৰ শিলিগুৰি ইণ্টাৰচিটি এক্সপ্ৰেছ তথা শিলিগুৰি কাটিহাৰ ইণ্টাৰচিটি এক্সপ্ৰেছ। একেদৰে উজনি আৰু নামনিমোৱা নিউ জলপাইগুৰি হাওৰা শতাব্দী এক্সপ্ৰেছ তথা হাওৰা নিউ জলপাইগুৰি শতাব্দী এক্সপ্ৰেছ বাতিল কৰা হৈছে। শিলিগুৰি জুগবাৰী ইণ্টাৰচিটি এক্সপ্ৰেছ মঙলবাৰৰ বাবে বাতিল কৰা হৈছে। আনহাতে নিউ জলপাইগুৰি নিউ দিল্লী ছুপাৰফাষ্ট এক্সপ্ৰেছৰ সময় সলনি কৰা হৈছে। নতুন সময় অনুসৰি 12 বজাত নিউ জলপাইগুৰিৰ পৰা যাত্ৰা কৰিব এক্সপ্ৰেছখনে। আনহাতে আলুৱাবাৰী শিলিগুৰি নিউ জলপাইগুৰি পথেৰে কেইবাখনো ৰেলৰ যাত্ৰা সলনি কৰা হৈছে। 3 দিনৰ পিছতে নীলাচলৰ বুকুত আৰম্ভ হ'ব মহা অম্বুবাচী মেলা। অম্বুবাচী মেলাৰ বাবে সাজু কৰা হৈছে জিলা প্ৰশাসন মন্দিৰ কৰ্তৃপক্ষ সাজু হৈছে। অম্বুবাচী মেলালৈ কোট পাব লাখ লাখ ভক্ত। নীলাচল দৰ্শন কৰা ভক্তসকলে স্নান কৰি দৰ্শন কৰে বশিষ্ঠাশ্ৰম দেৱালয়। অম্বুবাচী উপলক্ষে নীলাচলৰ সমান্তৰালকে সন্ধ্যাচলৰ বুকুত উদ্ভাসিত হ'ব আলোক সজ্জাৰে ভক্ত কাতুৰিবলৈ সাজু হৈছে মন্দিৰ কৰ্তৃপক্ষ। শিৱসাগৰ ৰুদ্ৰসাগৰৰ আঠাসাগৰ বৰ নামঘৰৰ সমীপত এটা সোণৰ মূৰ্তি উদ্ধাৰ হৈছে। 7-8 ইঞ্চিৰ সোণৰ কৃষ্ণমূৰ্তিটো গামোচাৰে মেৰিয়াই এখন চিঠি আৰু 4 যোৰা তামোল পাণেৰে এজন অচিনাক্ত লোকে এৰি থৈ গৈছে। উদ্ধাৰ হোৱা সোণৰ মূৰ্তিটোকৈ সৃষ্টি হৈছে চাঞ্চল্য। বোকাময় পথে জ্বলা কলা খুৱাইছে তামোলপুৰ গুৰেশ্বৰৰ চিঙিমাৰীবাসীক। ৰাইজে বোকাময় পথটো নিৰ্মাণৰ দাবীত ভূই ৰুই সাব্যস্ত কৰিছে প্ৰতিবাদ। জৰাজীৰ্ণ পথটো নিৰ্মাণত স্থানীয় বিধায়ক ভৱেশ কলিতা আৰু বিটিয়াৰ পবিত্ৰ কুমাৰ বৰুৱাই কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ। উত্তৰ গুৱাহাটী ছাত্ৰ ছাত্ৰীৰ বাবে সুখবৰ। 50% হ্ৰাস কৰা হৈছে গুৱাহাটী সংযোগী ৰোপৱে ভাড়া। GMT কৰ্তৃপক্ষই ঘোষণা কৰিছে এই কথা। নিৰ্মাণৰ এবছৰৰ পিছতে ভাঙিছে জল জীৱন মিছনৰ অধীনত নিৰ্মাণ হোৱা কৰিমগঞ্জ ৰামকৃষ্ণ নগৰৰ পানী যোগান আঁচনিটো। দুমাহৰ বাবে বন্ধ হৈ আছে বিশুদ্ধ খোৱা পানীৰ যোগান।
পশ্চিম আৰু পূব কামৰূপ বন সংমণ্ডলৰ ৰঙামতী মিৰ্জাকে ধৰি বহুকেইখন ঠাইত এতিয়া বন্যহস্তীয়ে চলাইছে উপদ্ৰৱ। বন্যহস্তী উপদ্ৰৱত অতিষ্ঠ হৈ পৰিছে অঞ্চলবাসী। এইবাৰ বন বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমৰ পষ্টত স্থান লাভ কৰা কলিয়াবৰৰ হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত উপস্থিত হল মন্ত্ৰী কেশৱ মহন্ত। সোমবাৰে সন্ধিয়া হঠাৎ জখলা বন্ধাস্থিত হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত মন্ত্ৰীগৰাকী উপস্থিত হৈ যুৱতীগৰাকীক গামোচা পিন্ধাই জনায় শুভেচ্ছা। কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথেৰে দুয়োকাষে পৰি থকা প্লাষ্টিকৰ বটল বুটলি প্লাষ্টিক মুক্ত কৰিছে দুই যুৱকে। জীৱিকাৰ স্বাৰ্থত কাজিৰঙা ৰাজপথৰ দাঁতিৰ পৰা দুই যুৱকে বুটলিছে প্লাষ্টিক আৰু কাঠৰ বটল। সমান্তৰালকৈ কাজিৰঙা পৰিৱেশ পৰিচ্ছন্নতাৰ ক্ষেত্ৰতো অৱদান আগবঢ়াইছে দুই যুৱকৰ এই কাৰ্য। এৰী পলু পালনেৰে স্বাৱলম্বী টিংখাঙৰ লংবৈ পথাৰ গাঁৱৰ উদ্যমী মহিলা দিব্যকৰ। এৰী পলু পালন কৰি যথেষ্ট উপাৰ্জন কৰাৰ লগতে পৰিয়ালটো পোহপাল দিবলৈ সক্ষম হৈছে মহিলাগৰাকীয়ে। দিব্যকৰ নামৰ মহিলাগৰাকীক এই কৰ্মক পৰামৰ্শ দি উৎসাহ প্ৰদান কৰিছে ৰেচন বিভাগে। শোণিতপুৰৰ বৰচলাৰ তুৰিপাম গাঁৱৰ একাংশ মহিলাই ঘৰতে আচাৰ চাবোন প্ৰস্তুত কৰি দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন। তুৰিৰাম গাঁৱৰ সুনীতা দেৱীৰ নেতৃত্বত চাৰিগৰাকী গৃহিণী মহিলাই গাঁৱতে উৎপাদিত বিভিন্ন ফল মূলৰ আচাৰ প্ৰস্তুত কৰি উক্ত আচাৰসমূহ বজাৰত বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে। জামুগুৰিহাটৰ বালিজুৰিত উত্তৰ নাগশংকৰ আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হয়। বালিজুৰিৰ বাবু ধনপাল লিম্বুৰ প্ৰেক্ষাগৃহত আয়োজিত এক অনুষ্ঠানত কৃতি শিক্ষাৰ্থীসকলক জনোৱা হয় সম্বৰ্ধনা। বাক্সাৰ নিকাশীত কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনাই গোৰ্খা সন্মিলনে উক্ত অভিনন্দন অনুষ্ঠানৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখাৰ্থীৰে উত্তীৰ্ণ হোৱা 210গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি পাহাৰত তামোল খেতিৰ প্ৰয়োভৰ। কাজিৰঙাৰ দাঁতি কাষৰীয়া কাৰ্বি জনগোষ্ঠীয় গাঁওসমূহৰ বাসিন্দাসকলে পৰ্যটন ব্যৱসায়ক আঁকোৱালি ল'বলৈ আৰম্ভ কৰাৰ লগতে তামোলৰ খেতিৰে মোকলাইছে স্বাৱলম্বনৰ পথ। গুৱাহাটীত ছোৱালী ফুটবলৰ প্ৰসাৰৰ বাবে আয়োজন কৰা হৈছে ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্ট। ছোৱালী ফুটবল খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে এই টুৰ্ণামেণ্টখন সোমবাৰে আয়োজন কৰা হয় আৰু এই খেলখন আয়োজন কৰিলে ৰেইনব' ফুটবল কোচিং ক্লাবে, য'ত সহযোগিতা কৰিলে আছাম স্কিল ডেভেলপমেণ্ট মিছন। সোমবাৰে অনুষ্ঠিত হোৱা ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্টখন উদ্বোধন কৰে DSP নয়নমণি শইকীয়া আৰু অসম মহিলা ফুটবলৰ প্ৰশিক্ষক মঞ্জু চলিহে। এই টুৰ্ণামেণ্টখনত বিজয় হয় গুৱাহাটী ৱাৰিয়াৰ্ছ FC দল। এইবাৰ ভাগ্য উদয় হ'ব পাৰে অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ। জিম্বাবৱে ভ্ৰমণত টীম ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'ব পাৰে ৰিয়ান পৰাগ। কেইবাগৰাকীও জ্যেষ্ঠ খেলুৱৈয়ে জিৰণি লোৱাৰ বাবে ৰিয়ানে পাব এই আমন্ত্ৰণ। 6 জুলাইৰ পৰা টীম ইণ্ডিয়াৰ জিম্বাবৱে ভ্ৰমণৰ প্ৰথমখন T20 খেল। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।